পুনৰ বিতৰ্কত অসম আৰক্ষী। এবাৰ বজালি আৰক্ষীৰ ধন দাবীৰ ঘটনাই কিন্তু জোকাৰিছে সমগ্ৰ ৰাজ্য। যিহেতু ঘটনাটো আছিলে সুপাৰি ব্যৱসায়ীৰ পৰা ধন দাবী কৰিছিল বজালি আৰক্ষীয়ে আৰু এই ঘটনাটো পোহৰলৈ আহিছিল CIDৰ তদন্তত। এতিয়া ভুক্তভোগী ৰবিউল ইছলামে এজাহাৰত কি লিখিছে সেই তথ্যখিনি আমাৰ হাতত আহি পৰিছে আৰু সেই তথ্যখিনি আপোনালোকক জনাব বিচাৰিছোঁ। ৰবিউল ইছলামে CIDৰ যিখন তদন্ত এজাহাৰ দিছিলে এজাহাৰখনত উল্লেখ কৰিছে 16 জুলাইৰ নিশা 1:30 বজাত ৰবিউল ইছলামৰ ঘৰত উপস্থিত হৈছিল বজালি আৰক্ষীৰ এটা দল নিশা 1:30 বজাত আৰু জোৰ জবৰদস্তি তেওঁলোকে ৰবিউল ইছলামৰ ঘৰত প্ৰৱেশ কৰিছিল, দৰ্জা ভাঙি প্ৰৱেশ কৰিছিল আৰু ঘৰৰ পৰিয়ালৰ লোকক অকথ্য গালি গালাজ কৰিছিল আৰু ৰবিউল ইছলামৰ যোনটো কোঠাটোত তেওঁলোকে ড্ৰাগছ ক'ত আছে বুলি বিচাৰি বজালি আৰক্ষী দলটোৱে অভিযান চলাইছিল আৰু যিহেতু তেওঁৰ কোঠাটোত ৰবিউল ইছলামৰ কোঠাত ড্ৰাগছ পোৱা নাছিল তাৰপিছতেই ৰবিউল ইছলামক লৈ যোৱা হৈছিল। ৰবিউল ইছলামৰ কিছুমান যিবোৰ ডকুমেণ্টছ আছে তেখেতৰ গাড়ী যেনেকৈ গাড়ীৰ চাবি, মোবাইল, বেংকৰ পাছবুক, ATM কাৰ্ড, পাছপৰ্ট এনেকুৱা ধৰণৰ অত্যাৱশ্যকীয় সামগ্ৰীখিনি জব্দ কৰে বজালি আৰক্ষী সেই দলটোৱে আৰু লৈ যায় আৰু লগত লৈ যোৱা হয় ৰবিউল ইছলামক। তেওঁৰ কমাৰগাঁও বাসগৃহত অভিযান চলিছিল, অভিযানৰ পিছত সেই নিশাই লৈ যোৱা হয় কিন্তু ৰবিউলক ভৱানীপুৰ আৰক্ষী থানালৈ। 17 তাৰিখে দিনৰ 12 বজাত ৰবিউলক লৈ যোৱা হয় বজালিৰ SPৰ চৰকাৰী বাসগৃহলৈ আৰু SPয়ে নিজৰ বাসগৃহত চৰকাৰী বাসগৃহত অবৈধ সামগ্ৰীৰ তথ্য বিচাৰে ৰবিউলৰ পৰা আৰু তেখেতক শাৰীৰিকভাৱে প্ৰহাৰো কৰে, যোনে ভুক্তভোগী ৰবিউল ইছলামক SPয়ে প্ৰহাৰ কৰাৰ অভিযোগ এজাহাৰখনত উল্লেখ কৰিছে। আৰু সেই সময়তে তদানীন্তন অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীয়ে ৰবিউলক বাহিৰলৈ উলিয়াই আনি 80খন সোণৰ বিস্কুটৰ সন্ধান বিচাৰে, ক'ত আছে বুলি কয় 80খন সোণৰ বিস্কুট সন্ধান বিচাৰে আৰু ৰবিউলে যেতিয়া একো নাজানো বুলি কয় তেখেতক পুনৰ 3 বজালৈকে তাত সেইখন থানাতে ৰখা হয়। তাৰপিছত বিয়লি 3 বজাত পুনৰ ভৱানীপুৰ আৰক্ষী চকীলৈ লৈ অনা হয় ৰবিউল ইছলামক, যোনে এজাহাৰত উল্লেখ কৰিছে, ৰবিউল ইছলামে এজাহাৰখনত এইখিনি কথা উল্লেখ কৰিছে। আৰু তাত কেইবাগৰাকী আৰক্ষী বিষয়াই ভৱানীপুৰ আৰক্ষী চকীত ৰবিউলক তথ্য নিদিলে গুলিয়াই দিয়াৰ ভাবুকি প্ৰদান কৰে। আৰক্ষী চকীৰ ভিতৰতে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ আহিছে আৰু তাৰপিছত নিশা কহৰা নামৰ স্থানলৈ লৈ যোৱা হয় ৰবিউলক আৰু তাত জেহাদীৰ সৈতে সম্পৰ্ক আছে বুলি মানি ল'বলৈ ৰবিউলৰ ওপৰত জোৰ দিয়ে আৰক্ষীয়ে আৰু অন্যথা এনকাউণ্টাৰ কৰাৰ ভাবুকি প্ৰদান কৰিছিল, এনকাউণ্টাৰ কৰাৰ ভাবুকি প্ৰদান কৰে ৰবিউলক। আৰু তাৰপিছতেই সেই স্থানত এজন হিন্দীভাষী লোক আহে যি 2.5 কোটি টকা দাবী কৰে ৰবিউলৰ পৰা আৰু 10 লাখ টকা আগধন হিচাপে দিবলৈ কয়। যেতিয়া ৰবিউলে ক'লে দিব পাৰিম বুলি হৈ কহাৰ পাছত বা মান্তি হোৱাৰ পাছত তেওঁক পুনৰ ভৱানীপুৰ আৰক্ষী চকীলৈ লৈ অনা হয় আৰু তাৰপাছত বাঘমৰা আৰক্ষী চকীলৈ পুনৰ নিয়া হয় ৰবিউলক। তাতেই 10 লাখ টকা আগধন আৰু মাতৃৰ নামত 21খন চেকত চহী কৰি পেলাই দিয়ে ৰবিউল ইছলামে বাঘমৰা আৰক্ষী চকীত 10 লাখ টকা দিয়ে আগধন আৰু 21খন মাতৃৰ নামত থকা চেক ছাইন কৰি পেলাই দিয়ে ৰবিউল ইছলামে আৰু তাত দিয়াৰ অভিযোগ আছে। কিন্তু পুনৰ ASP গায়ত্ৰী সোণোৱালে 2.5 কোটি টকা বিচাৰে ৰবিউল ইছলামক। ৰবিউলে টকাখিনি দিয়া বুলি কোৱাৰ পাছত অন্তত যাবলৈ দিয়ে কিন্তু অত্যাৱশ্যকীয় যিখিনি সামগ্ৰী 16 জুলাইৰ নিশা 1:30 বজাত বজালি আৰক্ষী দলটোৱে জব্দ কৰিছিল, গাড়ীৰ চাবি, মোবাইল, পাছপৰ্ট, ATM কাৰ্ড এনেধৰণৰ সামগ্ৰীখিনি কিন্তু ৰবিউল ইছলামক ঘূৰাই নিদিয়ে, সামগ্ৰীখিনি অবিহনে যাবলৈ দিয়া হয়। পুনৰ আৰক্ষীয়ে 19 জুলাইত ৰবিউলক আৰক্ষী থানাত হাজিৰ হোৱাৰ বাবে নিৰ্দেশ দিয়ে আৰু নিশা ASPক এটা বিশেষ স্থানত লগ কৰি টকাখিনি দিবলৈ কয়। কিন্তু কোনো গোচৰ ৰুজু নোহোৱাকৈয়ে এই 2টা দিন ৰবিউল ইছলামক হাতত হেণ্ডকাফ লগাই পেলাই ৰখা হৈছিল। কিন্তু তেওঁৰ বিৰুদ্ধে আচৰিত ধৰণে ৰহস্যজনকভাৱে কোনো ধৰণৰ গোচৰো নাছিল কিন্তু তাৰ পাছতো কিন্তু তেখেতৰ হাতত হেণ্ডকাফ লগাই 2টা দিন ৰখা হ'ল ৰবিউল ইছলামক। অতিৰিক্ত আৰক্ষী অধীক্ষক গায়ত্ৰী সোণোৱালক দিব লগা ধনক লৈ আৰক্ষীৰ হৈ মধ্যস্থতা কৰিছিল দালাল কিশোৰ বৰুৱাই। এই গোটেই ঘটনাত জড়িত আছে দালাল কিশোৰ বৰুৱা যি আৰক্ষী হৈ মধ্যস্থতা কৰিছিল। বৰপেটাৰ এজন কিশোৰ বুলি কিশোৰৰ লগত মানে বজালি যে পাঠশালাত ইয়াৰ পৰা সোমাই যায় কিনে লেফ্ট চাইডে আপোনাৰ হেৰি হয় বাইদেউ এজনী আছে এডিশ্যনেল SP নাকি CO বুলি তেখেতৰ তাতে সোমাই আলোচনা কৰি 1.5 ঘণ্টা পাছত ওলাই আহিছে, আহি কিনে কিশোৰ দাই কৈছে যে 3 কৰোৰ টকা লাগিব। কিন্তু গায়ত্ৰী সোণোৱালৰ বদলি হোৱাত নবীৰ আৰু দীপজ্যোতিয়ে
পুনৰ ৰবিউলৰ ভগ্নীক লগ কৰি 2.5 কোটি টকা দাবী কৰে আৰু কয় যে এছ পি সিদ্ধাৰ্থ সোণোৱালে টকাখিনি পুনৰ দিবলৈ কৈছে। ধন দিব নোৱাৰাৰ কথা কৈ আৰক্ষীৰ ওচৰ চাপান আছিল ৰবিউল, যিহেতু বজালী আৰক্ষীয়ে ইতিমধ্যেই জলাকলা খুৱাইছিল ৰবিউল ইছলামক। উপায়ন্তৰ হৈ বজালী আৰক্ষীৰ এনে কাণ্ডত উপায়ন্তৰ হৈ ৰবিউল ইছলাম কাক চাপিছিল? চি এম ভিজিলেঞ্চৰ। কিন্তু চি এম ভিজিলেঞ্চৰ যে ডি জি পি অফিচত যেতিয়া প্ৰথম খবৰটো আহিছিল, আগষ্ট মাহতেই তথ্য পাইছিল যে বজালী আৰক্ষীৰ এটা দলে চুপাৰী ব্যৱসায়ীৰ পৰা বা বিভিন্ন ধৰণৰ ধন দাবীৰ ঘটনাত জড়িত। কিন্তু আগষ্ট মাহতে খবৰটো আহিছিল, কিন্তু আগষ্টৰ পৰা চি এম ভিজিলেঞ্চে জাল পাতুৰি কিন্তু ধৰিবলৈ সক্ষম নাছিল এই ঘোষখোৰ আৰক্ষী বিষয়াৰ দলটোক। কিন্তু অৱশেষত চি এম ভিজিলেঞ্চৰ নিৰ্দেশ মৰ্মে চি আই ডিৰ কাষ চাপে আৰু কাষ চাপাৰ কথা এজাহাৰত দাখিল কৰিছে ৰবিউল ইছলামে। ইয়াৰ এইটো ঘটনা, তাৰপিছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহে, ধৰা পৰে পাটাচাৰকুচিৰ থানাৰ এ এছ আই শশাংক দাস, ভৱানীপুৰৰ আই চি দেৱজিৎ গিৰি, কনিষ্টেবল ইঞ্জামামুল হাছান, এছ পিৰ গাড়ী চালক দীপজয় ৰায় আৰু নবীৰ আহমেদ, এইসকল ধৰা পৰে। আৰু অসম আৰক্ষীৰ এনে ঘটনা প্ৰথম নহয়, ইয়াৰ পূৰ্বেও কিন্তু অসম আৰক্ষীত এনেধৰণৰ বহু ঘটনা সংঘটিত হৈছে। বিশেষকৈ জুনমণিৰ ঘটনাই উদঙাই দিছিল অসম আৰক্ষীৰ সুকুৰা স্বৰূপটো যে অসম আৰক্ষীৰ ভিতৰত প্ৰকৃততে চলি আছে কি। কাৰণ জুনমণিৰ ৰহস্যজনক মৃত্যুৰ পিছতেই কিন্তু পোহৰলৈ আহিছিল অসম আৰক্ষীৰ জোৱান, নকল সোণ, গৰুৰ চোৰাং বেহা, ড্ৰাগছ আদিকে ধৰি বিভিন্ন ধৰণৰ অপৰাধী চক্ৰৰ সৈতে জড়িত হৈ আছে। আৰু অপৰাধীক অপৰাধ কৰিবলৈ বাটটো অসম আৰক্ষীয়ে ঘোষ লোৱাৰ বিনিময়ত, ঘোষ খাই টকা খাই পেলাই অপৰাধীৰ সৈতে হাত মিলাই অসম আৰক্ষীয়ে, এনেধৰণৰ ঘটনা কিন্তু অসম আৰক্ষীৰ ক্ষেত্ৰত প্ৰথম নহয়। এতিয়া প্ৰশ্ন হৈছে, ইয়াৰ পূৰ্বেও নিযুক্তি কেলেংকাৰীত ডি আই জি এছ পিকে ধৰি বিজেপি নেতা গ্ৰেপ্তাৰ হৈছিল, সেই সময়ত কিন্তু এছ আই নিযুক্তি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল অৱসৰপ্ৰাপ্ত ডি আই জি পি কে দত্ত, এছ পি কুমাৰ সঞ্জীৱ কৃষ্ণকে ধৰি বহুকেইজন আৰক্ষী বিষয়া। আৰু প্ৰশ্নটো হৈছে কি, এতিয়া অসমৰ বজালী আৰক্ষীৰ যিটো ঘটনা সংঘটিত হ'ল, এই ঘটনাৰ বহু ৰহস্য উদঘাটন হ'ব, ইতিমধ্যেই অভিযান চলি আছে। আৰু মই প্ৰথমতেই জনাইছিলোঁ যে 5 জন দুৰ্নীতিগ্ৰস্ত আৰক্ষী বিষয়াক গুৱাহাটী চি জি এম আদালতত হাজিৰ কৰিছে চি আই ডিয়ে। হয়তো তেওঁলোকক পুনৰ চি আই ডিৰ জিম্মাত দিয়া হ'ব আৰু চি আই ডিয়ে তেওঁলোকৰ ওপৰত তদন্ত চলাব। কিন্তু প্ৰশ্ন হৈছে যে আইন ৰক্ষকে যদি অপৰাধীৰ সৈতে হাত মিলায়, তেন্তে তেনে অৱস্থাত আমাৰ ৰাইজৰ নিৰাপত্তা ক'ত, বা সাধাৰণ ৰাইজে এতিয়া ৰবিউল ইছলাম নামৰ যোনজন ব্যক্তি, তেওঁ এজাহাৰ উল্লেখ কৰা ধৰণে তেওঁ নিৰ্দোষী, কিন্তু তেওঁৰ ওপৰত দুদিন ধৰি হাতত হেণ্ডকাপ লগাই ৰখা হ'ল, তেওঁৰ ওপৰত বিভিন্ন ধৰণৰ জোৰ দিয়া হ'ল, বিভিন্ন ধৰণৰ মন্তব্য দিবলৈ হেঁচা প্ৰয়োগ কৰা হ'ল অসম আৰক্ষীৰ ফালৰ পৰা, বজালী আৰক্ষীৰ ফালৰ পৰা। কিন্তু তেনে ক্ষেত্ৰত প্ৰশ্ন হয় যে একাংশ আৰক্ষী বিষয়াৰ এনে অপৰাধ মানসিকতাই কিন্তু ৰাইজৰ নিৰাপত্তাটো ক'ত আছে ভবাই তুলিবলৈ চিন্তা বাধ্য কৰিছে। কাৰণ ৰাজ্যত অসম আৰক্ষীৰ নিকা বা স্বচ্ছ হ'বৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হওক, ডি জি পি জি পি সিঙেই হওক, সকলো কঠোৰ। কিন্তু তাৰ পিছতো একাংশ ঘোষখোৰ অসম আৰক্ষীৰ বিষয়াই কিন্তু অসম আৰক্ষীৰ যি দাগ অসম আৰক্ষীৰ দাগ লাগি আছে প্ৰতিদিনে। আৰু অসম আৰক্ষীত বিগত এবছৰ বা ডেৰ বছৰমানৰ পাছত যদি চোৱা যায়, বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈ আহিছে। জোনমণি কাণ্ড হ'ল, জোনমণি কাণ্ডই উদঙাই দিলে যে কেনেধৰণে সোণৰ বেহা চলি আছে, গৰু চিণ্ডিকেটৰ পৰা কোনে পইচা লৈছিলে, কোনখন থানাৰ এছ আই ক'ত পইচা দিবলৈ কৈছে, যিহেতু বজালীৰ ঘটনাটো একেই, এই ৰবিউল ইছলামকো তেনেধৰণে লগ কৰি পেলাই পইচা দিবলৈ কোৱা হৈছিলে। যে এনেবোৰ ঘটনাই অসম আৰক্ষীৰ সুফুলা স্বৰূপটো বাৰে বাৰে উদঙাইছে।